নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে নেশ্যনেল হাইৱে টিয়কৰ বান পৰিস্থিতিৰ এটা চমু আভাস দিবলৈ চেষ্টা কৰিছোঁ। ইয়াত দেখিছে কিদৰে গাড়ীবিলাক ইয়াত ঘণ্টা ঘণ্টা জুৰি লাইন পাতিছে নিজৰ গন্তব্যস্থানত যাবৰ কাৰণে। এয়া হৈছে টিয়কৰ নেশ্যনেল হাইৱে, য'ত বানপানীৰ অৱস্থা এয়া চাওক। এটা ছাইড কমপ্লিটকৈ ব্লক আছে, য'ত যাবই নোৱাৰে ট্ৰেক্টৰৰ বাহিৰে। বাকীটো ছাইডতো যাব নোৱাৰোঁ। আমি অফিচ আহি বাটত ৰৈ আছোঁ, এনেকুৱা অৱস্থা। টিয়কৰ ৰাষ্ট্ৰীয় ঘাইপথত এই দৃশ্য সঁচাকৈ বিৰল, আৰু আগন্তুক দিনতো এনেকুৱা দৃশ্য আমি আশা নকৰোঁ। হ'লেও প্ৰকৃতিক কোনেনো ৰুধিব পাৰে। গতিকে আপোনালোক সকলোৱে এই বানৰ পৰিস্থিতিত নিজে নিজে সাজু হওক। অন্ততঃ 2-4 দিনৰ খোৱা সামগ্ৰী মজুত ৰাখক ঘৰত, আৰু প্ৰাথমিক চিকিৎসা কৰিব পৰা 2-4টা মেডিচিন ঘৰত ৰাখক। ইয়াকে কৈ আজি ভিডিঅ'টোৰ পৰা অব্যাহতি লৈছোঁ। ফুটবিলাত একাপ চাহ খাবলৈ বুলি আহিছিলোঁ, কিন্তু তাৰ সন্মুখতো যথেষ্টখিনি পানী আছিলে, গতিকে তালৈ আমি যাব নোৱাৰিলোঁ। গতিকে পুনৰ আমি ঘৰলৈ অগ্ৰসৰ হ'লোঁ। আজিলৈ আহিছোঁ, ধন্যবাদ। আজি নাহিব দেই।